হাই এভৰিৱান, কাইলৈ আছে আমাৰ দাদাহঁতৰ ৰিচিপশ্যন পাৰ্টি। যিহেতু আমাৰ দৰা কইনা হ'ল বুঢ়া বিয়া বুলি কয়, আমাৰ মৰিগাঁৱতে এইটো বুঢ়াৰ বিয়া হয়। আপোনালোকে জানিব যোন ঠাইত হয় বুঢ়া বিয়া, তাতে আমাৰ আগদিনাখনৰ দৃশ্য। এয়া বিয়াৰ কিছু সকলোৱে গাঁৱৰ গোপিনীসকলে আহি আমাক বহুত সহায় কৰিছে। হয়তো আপোনালোকক বহুত বহুত থেংক ইউ আমাৰ ঘৰত আহি ইমানখিনি সহায় কৰাৰ বাবে। আৰু এয়া ভণ্টি আৰু ভণ্টি ননদে আহি বহি আছে, তেওঁলোকেও আহিছে, ময়ো আহিছোঁ। লগতে এয়া আমাৰ দাদাৰ ছোৱালী, যিহেতু বুঢ়া বিয়া তেওঁলোকৰ ছোৱালী এজনীও আছে। আৰু এয়া আমাৰ গাঁৱৰ ঘৰৰ সকলোৰ মানে ভাইটিহঁতে আহি বহুত সহায় কৰিছে, যিহেতু আমাৰ এইকেইদিন পানী অসুবিধা হৈ আছে। এনেকৈ আমাৰ আয়োজন চলি আছে আৰু বিয়াৰ কিছু দৃশ্য আপোনালোকক দেখাম। যিহেতু মোৰ চেনেলটো মই ডেইলি ব্লগ নিদিওঁ, আপোনালোকে চাব বুলি বহুত আশা কৰিছোঁ। আজি ব্লগটো ইমানতে সামৰিছোঁ। বাই বাই। অন্যতম